So hey guys, welcome back to my channel Sabikur Vlogs. To bolo kam video to arambo korisu vlog. Mane bondhokol aji apnalokor majot ei vlog tu loi aisu. Mane bondhokol bahut mane tenekua hopon asil je moi kibana eta experience or pora mane vlogs banaboloi. So hey vlog tu aji finally ahi gol. Aru aji moi kom apnaloke keneke mane vlogs koribo mane duniya vlogs banabole ki ki lage. So mur phalo pora pasta poin kom mane faster tips or zuriya ta apnaloke alta pro making vlogs koribo paribo. So moi kom pao ei vlog tu mane all vlogger kane bahut duniya ta vlogs hoy. So tar babe thank you to dibo na lage. So vlogs tu try koru. How to vlogs? Vlogs mane ki vlogs tu hoise apnaloke ভিডিওর মাধ্যমে আমি আমার নিজর মানে এক্সপেরিয়েন্স টু মানে শেয়ার করা কে ব্লগস বলি কই সো আজি আপোনালোকক কই আছো ব্লগসর কিছমান কথা ইয়ার পৰা আৰু এটা কথা কৈ দিও যে লোকেশন মানে লোকেশনটো চেঞ্জ কৰি লও ৰব কৰি দিলো লোকেশন চেঞ্জ আৰু এটা কথা কৈ দিও যে ইউটিউবত ফার্স্ট ভিডিও হৈছে ব্লগস আৰু হে ব্লগসটো দিছিল এজন ব্যক্তি যিজন ব্যক্তিৰ নাম হৈছে জাভাদ কৰিম সো 2005 চনতে ফার্স্ট ব্লগ দিছিল সো ব্লগৰ পাৱাৰ So aku mana sense kuri disu location aru etia koya su number one number point hoise apna luke hodai camera logot eye contact thaki bola gibo eye contact mane ki moi apna luke koya su jodi jodi apna luke camera di blocks banai dorok etia moi camera di blocks banai su camera di blocks bana bo hale apna luke mane nikon jodi apna luke solai jana hale sabo mane back side ta skin ase he skin ot chai eneke kole mane apna logot kintu connect no hoy moi sai asu mur video do hoy ase but yar logot kintu collection no hoy মানে ক্যামেরাটো বন্ধু হিসাবে পাতিব লাগিব যে মই এজন মোর ফ্রেন্ডৰ লগত কথা পাতি আছো ডাইৰেক্ট সিধা সিধি বহি মানে সুকুয়া সুকুয়া চাই কথা পাতিব লাগে এই হৈছে ব্লগছৰ মেইন পয়েন্ট আৰু আই কন্টেক্ট আপোনালোকে যিমান মানি চলিব হিমানহে আপোনালোকৰ ভিডিঅটোত মানে এংগেজমেন্ট বেছি হ'ব সো আজি মই আপোনালোকক কেইটামান নজনা কথা নজনা টিপছ দিবলৈ উলাই আছো সো ফার্স্ট অফ অল আপোনালোকে লেন্সত চাই আপোনালোকে কথা পাতিব সক মই লেন্সত চাই বৰ্তমান কৈ আছো তাৰ কাৰণে আপোনালোকক আই কন্টেক্টটো একেবাৰে আপোনালোকৰ আইছৰ লগত মোৰ আইছটো একেবাৰে মিলি গৈছে আই কন্টেক্ট যদি আপোনালোকৰ তেনেকুৱা নহয় যদি প্ৰবলেম হয় তেনহলে আপোনালোকে চশমা লগাই ব্লগ কৰিব পাৰিব কিয়নো বন্ধুসকল চশমাটো পিন্ধিলে তো আই কন্টেক্ট কেনে হ'ব আপোনালোকে তেনেকুৱা কমফৰ্টেবল পাব সো বহুত মজাদার কৈছিল টু নম্বৰ পইণ্ট হৈছে যদি আপোনালোকে ব্লগ বনা আৰু ব্লগ বনোৱাৰ সময়তে যদি আপোনালোকে এনেকে কয় হাই গাইজ ওয়েলকাম এনেকে হলে আপোনালোকৰ এংগেজমেন্ট একেবাৰে কম আহিব কিয়নো সোৱা মানুহে বৰিং পাব সেইবাবে আপোনালোকে জোৰ জোৰকে মানে চিল্লাই আপোনালোকে ক'ব লাগিব ইন্ট্ৰডাকশ্যনৰ লগত সম্পূৰ্ণ ভিডিঅটো এংগেজমেন্ট যদি আপুনি ব্লগ বনায় আৰু দুই নম্বৰ পইণ্টত মানে পার্থক্য দুই পার্থক্যটো হৈছে আপোনালোকে যদি হে ব্লগ বনায় তেনহলে আপোনালোক কোৱালিটিটো আল্টিমেট হ'ব লাগিব আৰু পাঁচ নম্বৰ যেটো মানে যেটো অপচন আছে সেইটো আপোনালোকে শুনিলে আচৰিত হৈ যাব সো গাইজ মই এতিয়া আপোনালোকক ক'ব গৈ আছো তিনি নম্বৰ পইণ্টটো এইটো হৈছে ধাৰণামূলক মানে মানে কুৱেশ্যন সো সেইটো হৈছে আপোনালোকে কেনেকৈ কণ্টেণ্ট উলিয়াই আনিব কণ্টেণ্ট বস্তুটো আচলতে আপোনাক কোনোবাই নিদিয়ে সেইটো আপোনাৰ নিজৰ ব্যক্তিগত কৰ্তব্য সো হেইটো হৈছে আপোনালোকৰ এটা টেলেণ্ট সো মাল্টিপল টেলেণ্ট লাগিব আপোনালোকে ব্লগছৰ বাবে সো কণ্টেণ্ট আপোনালোকে আল্টিমেট উলিয়াই আহিব যদিহে আপোনাৰ সেই টেলেণ্টটো থাকে সো আজি আপুনি এমাহত এটা এটা ব্লগ দিব তেনেহ'লেতো আপোনাৰ চেনেল গ্ৰ' নহয় সো ভাই তাৰ বাবে কি কৰিব লাগিব আপোনাৰ চেনেলটো বষ্ট হ'বৰ বাবে আপোনালোকে সদায় ব্লগ দিব লাগিব চাওক আজি আমাৰ ভাৰতৰ নাম্বাৰ ওৱান ব্লগাৰ হৈছে সৌৰভ যোশী কিহৰ বাবে 365 দিনত 365টা ব্লগ যায় আপলোড দিয়ে তাৰ বাবেহে আৰু মানুহৰ মন যদি আপুনি জয় কৰিব বিচাৰে তেনেহ'লে সদায় সদায় একটিভ থাকিব লাগে যদিহে আপুনি ইনএক্টিভ থাকে তেনেহ'লেতো আপুনি ছাকচেছ হোৱাৰ সম্ভাৱনা খুব মানে খুব বেছি 15% তো তাৰ বাবে কৈছোঁ আপোনালোকে কণ্টেণ্টত জোৰ দিয়ক যদি আপুনি ফুড ব্লগাৰ তেনেহ'লে আপুনি ফুড ব্লগ বনাই যদি আপুনি ভাবি আছে যে মই মটো ব্লগ কৰিব নোৱাৰিম তেনেকুৱা কথা নহয় আপুনি যি ধৰণৰ মানে যিকোনো ধৰণৰ ব্লগ বনাব পাৰিব যদিহে আপোনাৰ কণ্টেণ্টটো ঠিক থাকে আৰু ইয়াৰ মাজতে মই আৰু এটা কথা কৈ দিওঁ যে যদিহে আপোনালোকে ব্লগ বনায় তেনেহ'লে মেইনলি হৈছে হাঁহি হাঁহিটো হৈছে আপোনালোকৰ মন মানে জুই মানে জুই যোৱাৰ নিচিনা মানে হৈছে হাঁহিটো চ' হাঁহিটো আপোনালোকে সদায় ৰাখিব ব্লগ চক এনেকৈ মানে সদায় ৰাখিব হাঁহিটো মেইন চ' হাঁহিব লাগে ব্লগ চক আৰু এটা কথা কৈ দিওঁ যে আপোনালোকে ভাবে যে ব্লগ কি বস্তু এটা হৈছে ব্লগ বি এল অ' জি হ্যাঁ এইটো ব্লগ হৈছে ৱেবছাইটত যিকোনো মানে ৰাইট কৰা মানে লিখা তেনেকুৱা বস্তু হৈছে এইটো হৈছে ব্লগ আৰু ব্লগছ যিটো নেকি আমি কৰোঁ মানে ভিডিঅ'ৰ মাধ্যমেৰে প্ৰকাশ কৰাকৈ সেইটো হৈছে মানে এক্সপিৰিয়েঞ্চটো দিয়া শ্বেয়াৰ কৰাকৈ মানে এইটো হৈছে ব্লগছ সো গম পাইছেনে ব্লগ ব্লগছ একে আৰু পাঁচ
number tip to say how to vlog in public. So public or mazot apna luke vlogs kene ka banabo moi koi asu. First of all, eight room mazot kobo gale ya hoche last. So last bus to do asu te amar monot kot ahe. Feelings nai, mana last to kot lage. Moi asilo ke eight bus to do buji bana last to asu lute lage kot. So last to ise zasata onubop, mana onubop. Gompasana last nine nai. কি কথা লাস্ট কোত লাগে এইটো যদি আপোনালোকে মাইন্ডত এবাৰ আনি লয় তেনহলে আপোনালোকে পাবলিকৰ মাজত ব্লগ বনাব পাৰিব আৰু দুই মানে পাবলিকৰ মাজত ব্লগ বনাব হলে আপোনালোকে কিটামান কৰ্তব্য পালন কৰিব লাগিব কেমেৰাটো ফার্স্ট অফ অল আপোনাৰ বেষ্ট ফ্ৰেণ্ড বুলি ভাবিব লাগিব কিয়নো বন্ধুসকল বেষ্ট ফ্ৰেণ্ডৰ লগত কথা পাতি আছো মানুহে চাওয়া মানে চাই আছে একো নাই ফ্ৰেণ্ড হয় চাই আছো তেনেকুৱা কথা গম পাইছে না সো কৰবাত আমি যদি বজাৰ বা মার্কেট তেনেকুৱা যাও সৰ নগত মানে গলে মানে ব্লগ বনাইছো মানুহে চাব কি কৰি আছে মানে চাই হাঁহি আছে রিয়াকশন দি আছে আসলতে আমি হেইবিলাক চাই লাভ নাই মানে এই মানুহে চাব 20 মিনিট মানে 20 সেকেন্ড চাব 30 সেকেন্ড চাব আমিও চাম লাস্ট লাগিছে ক্যামেরাটো থৈ দিম থোৱাৰ ফলত আমাৰ কি হ'ব ব্লগটো মানে बर्बाद হৈ যাব গম পাইছ না তেনেকুৱা কথা সো মানুহে চোৱা মানুহ চাবই আমি তো চাবৰ কাৰণে তো ব্লগ বনাও চাই আছে মানুহে লাজৰ তো একো কথা নাই সো মানুহে চাব চাব দিওক আমাৰ কাম আমি কৰি আছো হে তেনেকুৱা কথা মানে চোৱাৰ কাৰণে মানে আপোনাৰ ব্লগটো নষ্ট হ'ব তাৰ বাবে কি কৰিব লাগিব পাব্লিকত গলে আপুনি কেমেৰাতে চাব লাগিব কেমেৰাত চাব আই কন্টেক্ট টু লেন্স গম পাইছ না তেতিয়াহে আপোনাৰ ব্লগটো মজাদারকে হ'ব সো এখিনি আছিল মোৰ হৰু এটা ভিডিও যদি আপোনালোকে ভিডিওটো চাই ভাল পাইছে তেনহলে লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কৰিব না পৰিব আৰু এটা কথা কৈ দিও যে মই এটা মানে ইউটিউবৰ ৰেকৰ্ড ভংগ কৰিবলৈ তাৰ বাবে এটা বহুত দীঘল এটা ব্লগ বনাব ওলাইছো হেইটো ব্লগ আপোনালোকে এক মাহত মই ৰেকৰ্ড কৰিম ব্লগটো কিমান মিনিটৰ হয় মই গম নাপাও কিন্তু আপোনালোকৰ এন্টাৰটেইনমেন্ট কৰিব হলে তেনেকুৱা অলপ কষ্ট হয় আজি মই আপোনালোকক কিছুমান কথা কব গৈ আছো কিয়নো বন্ধুসকল আপোনালোকে ব্লগছৰ নামত ঘৰত মানে হাৰাস্তি কৰে তেনেকুৱা আপোনালোকে ঘৰত মানে হাৰাস্তিৰ নামত এটো কৈ যে মোক দামি মানে আইফোন লাগিব নথবা কেমেৰা লাগিব ডিএছএলআর নহলে মই ঘৰত নাথাকো মোক তুমি তেনেকুৱা আপোনালোকে কৈ থাকে আচলতে বন্ধুসকল তেনেকুৱা কৰিব নালাগে হ্যাঁ গম পাইছে না আপুনি যদি মিডিল ক্লাছ ফেমিলিৰ পৰা বিলংছ কৰি আছে তেনহলে ভাই অলপ মাইণ্ডত খেলিব লাগিব মই ব্লগ বনাম মই 3GB ৰেমৰ মোবাইল দি মই ব্লগ বনাম ময়ো আচলতে তেনেকুৱা মানে 3GB মোবাইল দি মই ব্লগ বনাই বনাই মানে 1500 ছাবস্ক্রাইবাৰ কাউণ্ট কৰিছিলোঁ আৰু আজিলৈকে আপোনালোকে যিমানখিনি মৰম দিছে তাৰ বাবে মানে অলপ চলপ মানে তেনেকুৱা ডেভেলপ হৈ আছে সো আশা কৰোঁ যে আপোনালোকে অহা 3 বছৰৰ ভিতৰতে মোক যাতে অলপ ডেভেলপ কৰিবলৈ চিন্তা কৰে তাৰ বাবে আপোনালোকে কি কৰিব লাগিব চেনেলটো ছাবস্ক্রাইব কৰি বেছি বেছিকৈ শ্বেয়াৰ কৰিব লাগিব পিছত সো আজিলৈ ইয়াতে আহিছোঁ থেংক ফৰ ৱাচিং বাই বাই